नमस्कार छात्र छात्री সকল, তোমালোকে ইয়াৰ আগলৈকে ধাতুৰ বিভিন্ন ধৰণৰ ধৰ্ম সমূহ যিখিনি ভৌতিক ধৰ্ম আছিলে সেইখিনিৰ বিষয়ে তোমালোকে শিকিলা। এতিয়া আমি আজিৰ এই ভিডিঅটোত চাম ধাতুৰ কিছুমান ৰাসায়নিক ধৰ্ম। তাৰে প্ৰথমটো ধৰ্ম হৈছে, এক নম্বৰ ধৰ্মটোৰ কথা যদি আমি কবলৈ যাওঁ, সেইটো হৈছে অক্সিজেনৰ সৈতে বিক্ৰিয়া। অৰ্থাৎ ধাতুৰ যে অক্সিজেনৰ লগত বিক্ৰিয়া হয় আমি সেইটোৰ কথা পঢ়িম। লিখি যোৱা তোমালোকে, আৰু যদি কিবা বুজি নোপোৱা তোমালোকে মোক জনাবা। অক্সিজেনৰ সৈতে বিক্ৰিয়া, অৰ্থাৎ ধাতুৰ আমি কি কৰিছো অক্সিজেনৰ লগত যেটো বিক্ৰিয়াৰ প্ৰসেছ আমি সেইটো কৰিব লাগে। এতিয়া তোমালোকে এটা কথা মনত ৰাখিবা যে বিভিন্ন ধৰণৰ ধাতুৰ কথা আমি পাইছো, আইৰণ হওক, মেগনেশিয়াম হওক, এলুমিনিয়াম, কপাৰ, এই ধাতুবিলাকৰ মেক্সিমাম ধাতুৱে, প্ৰত্যেক ধাতুৱে, আচলতে সকলো ধাতুৱে, কিছুমান দুই এটা এক্সেপশ্যন থাকিব পাৰে ব্যতিক্ৰম, কিন্তু বেছিভাগ ধাতুৱে কি হয় অক্সিজেনৰ লগত বিক্ৰিয়া কৰে। গতিকে তোমালোকে লিখিবা বেছিভাগ ধাতুৱে, প্ৰায় সকলোবিলাক আৰু বেছিভাগ ধাতুৱে অক্সিজেনৰ লগত বেছিভাগ ধাতুৱে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি ধাতুৰ অক্সাইড প্ৰস্তুত কৰে। বেছিভাগ ধাতুৱে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি কি কৰে ধাতুৰ অক্সাইড, অক্সিজেনৰ লগত বিক্ৰিয়া কৰিছে, গতিকে ধাতুটোৰ যিটো যিটো ওলাব বিক্ৰিয়াজাত পদাৰ্থ যিটো হ'ব সেইটো কি হ'ব ধাতুৰ অক্সাইড। আমি চালে গম পাম, আমি লিখিব পাৰোঁ ধাতুৰ লগত আমাৰ কিহৰ বিক্ৰিয়া হৈছে অক্সিজেনৰ। ধাতুৰ লগত অক্সিজেনৰ বিক্ৰিয়া হোৱাৰ পাছত আমি যিটো পাইছোঁ সেইটো হৈছে কি ধাতুৰ অক্সাইড। গতিকে এতিয়া আমি উদাহৰণৰ সহায়ত যদি চাওঁ তেতিয়া তোমালোকে বেছি ভালকৈ বুজি পাবা। ইয়াত চোৱা, তোমালোকে এই চিত্ৰখনত কি দেখিছা, এটা বাৰ্ণাৰ জ্বলি আছে, তালৈ এডাল ফিটা আনিছে, সেই ফিটাডাল হৈছে মেগনেচিয়াম। মেগনেচিয়ামৰ ফিটা এডাল আনিছে, আনি পেলাই জ্বলাই দিয়াৰ পাছত কি প্ৰস্তুত হৈছে, ছাইৰ নিচিনা গুড়ি কিছুমান হয়, ইয়াতে সেইটো জ্বলাই পেলাই ছাই হোৱাটো দেখুওৱা নাই কিন্তু জ্বলি যোৱাটো দেখাইছে। গতিকে তোমালোকে জানি থবা যে মেগনেচিয়াম যেতিয়া অক্সিজেনৰ সংস্পৰ্শত আহে ডাইৰেক্টলি অকল বায়ুৰ সংস্পৰ্শত নহয়, জুই তাত দিব লাগিব, জ্বলাব লাগিব, তেতিয়া কি হয় তাপ দিলে সি জ্বলি যায়। অলপ দেৰি তুমি ধৰি থাকা ফিটাডাল তেতিয়াহ'লে কি হৈ যাব, সি জ্বলি যাব। আৰু জ্বলি পেলাই কি প্ৰস্তুত হয়, মেগনেচিয়ামৰ ছাই প্ৰস্তুত হয়, আৰু সেই কম্পাউণ্ডটোৰ নামটোৱে হৈছে মেগনেচিয়াম অক্সাইড, ধাতুৰ অক্সাইড। আমি কেনেকে লিখিম এতিয়া, এম জি প্লাছ অ' টু বিকামছ এম জি অ'। এতিয়া ইয়াক আমি কি কৰিব লাগিব, কেনেকে পালো আমি সেইটো জানিব লাগিব। এতিয়া মেগনেচিয়াম আমি কি জানো, তাৰ কাৰণে তোমালোকে এটা বস্তু জানিব লাগিব, সেইটো হৈছে জুহ্যতা। এতিয়া মেগনেচিয়ামৰ জুহ্যতা কিমান আৰু অক্সিজেনৰ জুহ্যতা কিমান, তোমালোকে চোৱা, যদি মেগনেচিয়ামৰ যিটো ফৰ্মুলা, মেগনেচিয়ামৰ ইলেক্ট্ৰনীয় বিন্যাস আচলতে কিমান হয়, মেগনেচিয়ামৰ যিটো প্ৰটনৰ নাম্বাৰ আছিলে বা পাৰমাণৱিক সংখ্যা আছিলে সেইটো কিমান আছিলে, ছডিয়ামৰ পাছতে আহে গতিকে ইয়াৰ আছিলে টুৱেল্ভ। টুৱেল্ভ হলে কি হব, টু ডট এইট ডট টু, অক্সিজেনৰ কি আছিলে ছিক্স, চৰি এইট, অক্সিজেনৰ আছিলে এইট, গতিকে কি হব অক্সিজেনৰ যদি এইট হয় টু ডট ছিক্স হব। এতিয়া আমি কি পাইছিলো, ষ্টেবল হবলে হলে কি লাগে, এই দুইটো এৰি দিব লাগিব, এই দুইটো যদি এৰি দিয়ে তেতিয়াহলে মেগনেচিয়ামৰ কি হব টু ডট এইট হৈ যাব এই দুইটো। আৰু অক্সিজেন যদি ষ্টেবল হবলৈ হয় মানে টু ডট এইট হবলৈ হয় ই কি কৰিব লাগিব, দুই এটা ল'ব লাগিব। গতিকে এতিয়া জুহ্যতা বুলি ক'লে সেইটোৱে বুজায় বহি কক্ষত কেইটা ইলেক্ট্ৰন আছে, একদম লাষ্টৰ যিটো কক্ষ আছে তাত কেইটা ইলেক্ট্ৰন আছে, এইটো হৈছে কে কক্ষ, এল কক্ষ, এম কক্ষ। মই তোমালোকক আগতে বুজাইছিলো কে এল এম, কক্ষ মানে কোনটো, এইটো নিউক্লিয়াছ জানিবা, তাৰ বাহিৰত কি আছে কে আছে, তাৰপাছত এল আছে, তাৰপাছত কি আছে এম আছে, এই ধৰণে আমাৰ কি থাকে কক্ষবিলাক থাকে। গতিকে এইখিনি বস্তু আমি আগতেই পাইছো। এতিয়া তোমালোকে জানিব লাগে এই যে বাহিৰৰ কক্ষটোত দুটা আছে মানে ইয়াৰ জুহ্যতা কিমান হব, দুই,
ইয়ার বাহিরৰ কক্ষত ছটা আছে গতিকে আমি ছয় লিখিম নেকি নিলিখো এতিয়া আমি কি লিখিম আঠ হবলে ইয়াক কিমান লাগে দুই লাগে ইয়াৰো কি হব দুইয়ে হব মানে আমি চাৰিলৈকে লিখিম কিন্তু চাৰিৰ পাছত পাঁচটো আমি সাধাৰণতে নিলিখো আমি আঠৰ পৰা বিয়োগ কৰি দিওঁ আঠৰ পাঁচ গল থাকিল তিনি মানে তিনিটাহে লাগে সেইটো লিখিম কেতিয়াবা পাঁচো ধৰা হয় কিন্তু তথাপিতো মানে তোমালোকে বেছিভাগ তিনি পাবা টু ডট ফাইভ হলে তাৰ যোগ্যতা কিমান হব তিনি হব ফাইভ নহয় টু ডট এইট ডট ফাইভ হলেও তার তিনি হব কেতিয়াবা কিছুমান ক্ষেত্রত পাঁচটুকু ধরা হয় যদিও তোমালোকে যোগ্যতা কি পাবা চারিতকৈ সৰুৱে পাবা চারি বা চারিতকৈ সৰুৱে পাবা এক দুই তিনি চারি এনেকে ধরনেই পাবা গতিকে ম্যাগনেসিয়ামৰ হৈ গল দুই অক্সিজেনৰ দুই এতিয়া যেতিয়া আমি যৌগটো লিখিম সেই যৌগটো লিখিবলৈ হলে ম্যাগনেসিয়ামৰটো কি হব অক্সিজেনে পাব অক্সিজেনৰটো ম্যাগনেসিয়ামে পাব মানে এম জি টু হব ও টু হব কিন্তু এইটোকে আমি কেনেকে লিখিব পাৰো এম জি ও লিখিব পাৰো কাৰণ দুই দুইটাতে আছে গতিকে আমি এইটো কেনসেল যোৱা বুলি ধৰিব পাৰো সেই কাৰণেহে আচলতে আমি এই বিক্ৰিয়াটোত কি লিখিছো এম জি ও লিখিছো এতিয়া এই বিক্ৰিয়াটো আমি যদি এনেকে ধৰণে অকল লিখি থওঁ তেতিয়াহলে আচলতে আমাৰ সম্পূৰ্ণ হোৱা নাই ইয়াত কি হৈ আছে বাওঁফালে বিক্ৰিয়াটোৰ বাওঁফালে যিমান থাকে সোঁফালেও সিমান থাকিব লাগিব এতিয়া তোমালোকে যদি এই বিক্ৰিয়াবোৰ মুখস্থ কৰা তেতিয়া বেছি টান হব আচলতে সেই কাৰণে মই তোমালোকক এই নিয়মখিনি শিকাইছো যদিও অলপ টান হয় তোমালোকে বুজিবলৈ চেষ্টা কৰিবা ইয়াত অক্সিজেন দুটা আছে কিন্তু ইয়াত এটা আছে গতিকে সেইটো হব নোৱাৰে গতিকে আমি ইয়াত কি কৰিম দুই এটা দি দিম আমি সেইটো কেনেকে দিম এতিয়া চোৱা আমি প্ৰথমতে এইফালে এটা দুই দিলো টু এম জি অ হল তাৰপাছত তুমি এইফালে যিটো বাওঁফালে আছে তাত তুমি কি দিবা এতিয়া দুই দিয়া লগে লগে সোঁফালে দুই দিয়া লগে লগে মেগনেসিয়ামো দুই হৈ গল অক্সিজেনো দুই হৈ গল মানে এই অক্সিজেনৰ কাৰণে আমি দুই দিছিলো কাৰণ ইয়াত কি আছিলে অ' টু আছিলে কিন্তু এতিয়া কি হৈ গল অক্সিজেনৰ কাৰণে আমি দুই দিলো কিন্তু লগতে মেগনেসিয়ামো দুটা হৈ গল টু এম জি অ' হোৱা মানে ইয়াতে এই দুইটো এম জি অ' দুই দুইটাৰ লগতে আছে মেগনেসিয়ামৰ লগতো আছে অক্সিজেনৰ লগতো আছে গতিকে এইফালেও আমি মেগনেসিয়ামৰ লগত কি দিব লাগিব দুই এটা দিব লাগিব আমি অক্সিজেনত কেলে দিয়া নাই দুই কাৰণ অক্সিজেনত অলৰেডি কি আছে ইয়াতে দুই এটা আছে গতিকে আমি এইটো বেলেঞ্চ কৰিলে আমি এনেকে পাম সমতুল কৰা বুলি কোৱা হয় ঠিক তেনেকৈ তোমালোকক মই কপাৰ আৰু অক্সাইডৰ দেখাইছো চি ইউ অ' কপাৰ আৰু যোগ্যতা দুই অক্সিজেনৰো দুই সেইটো লোৱা হৈছে তাৰপাছত কপাৰ অক্সাইড হওঁতে কি হৈছে ইয়াত তোমালোকে চোৱা কপাৰ অক্সাইড ইয়াতো অক্সিজেন দুটা আছে এইফালে আমি দুই এটা দি দিওঁ আৰু তেতিয়াহলে কপাৰত দিব লাগিব এতিয়া এলুমিনিয়াম এলুমিনা আমি কেনেকে পালো এ এল আৰু অক্সিজেন এলুমিনিয়াম অক্সাইড আমি কেনেকে পাম এলুমিনিয়ামৰ যোগ্যতা কিমান তাৰ কাৰণে আমি জানিব লাগিব এলুমিনিয়ামৰ কিমান থাৰ্টিন টু ডট এইট ডট থ্ৰী অক্সিজেনৰ কিমান টু ডট ছিক্স গতিকে ইয়াৰ যোগ্যতা হব তিনি অক্সিজেনৰ হব কিমান দুই গতিকে এলুমিনিয়ামে পাব দুই অক্সিজেনে পাব তিনি আমি এতিয়া কেনেকে লিখিম এলুমিনিয়ামে যদি দুই পায় এ এল টু লিখিলো অক্সিজেনৰ কাৰণে আমি কি লিখিম থ্ৰী লিখিম এই কথাখিনিয়ে কোৱা হৈছে আচলতে এনেকে ধৰণে তোমালোকে এলুমিনিয়াম অক্সাইড লিখিবা তাৰপাছত তোমালোকে এ এল প্লাছ অ' টু কৰিলে কি হব এ এল টু অ' থ্ৰী হব এতিয়া বেলেঞ্চ কেনেকে কৰিবা ইয়াত চোৱা এলুমিনিয়াম দুটা আছে অক্সিজেন তিনিটা আছে এলুমিনিয়াম দুটা অক্সিজেন তিনিটা কিন্তু ইয়াতে এলুমিনিয়াম কেইটা আছে এটাহে আছে কিন্তু অক্সিজেন দুটা আছে অক্সিজেন এইফালে দুটা আছে অক্সিজেন তিনিটা আছে গতিকে দুই আৰু তিনিৰ লসাগু ল'লে আমাৰ কিমান ওলাব দুই তিনি গুণ ছয় মানে আমি ইয়াত অক্সিজেন আৰু অক্সিজেনকেইটা আমি ইয়াতে দুই তিনি দি পেলাই সমান কৰিব নোৱাৰোঁ হয়নে আমি এনেই সমান কৰোঁ বুলি সমান কৰি দিব নোৱাৰোঁ যদি আমি ইয়াতে তিনি দিওঁ তেতিয়াহ'লে ইয়াতে কি দিব লাগিব দুই দিব লাগিব তোমালোকে সেইটো চাবা যে দুই আছে এইফালে তিনি আছে গতিকে দুই আৰু তিনি কেতিয়া সমান হ'ব যেতিয়া সি ছয় হ'ব মানে আমি লসাগু ল'লোঁ লসাগু লোৱাৰ লগে লগে আমি ছয় কৰিবলৈ ইয়াত কি কৰিম তিনি দুগুণ ছয় চাবা এতিয়া তোমালোকে মই লিখিম তিনি দুই গুণ ছয় গতিকে আমি তিনি দিলোঁ কিন্তু ইয়াত এতিয়া তিনিহে আছে ছয়টো নাই গতিকে আমি দুই দিব লাগিব ইয়াতে তিনি দুগুণ ছয় হৈ গ'ল কিন্তু এলুমিনিয়ামত অলৰেডি দুই আছিলেই গতিকে দুই আছিলে এইফালে একহে আছিলে কিন্তু এতিয়া আকৌ দুই আছে এইফালে আৰু ইয়াতেও দুই আছে মানে কিমান হৈ গ'ল দুই দুগুণ চাৰি টোটেল চাৰি হ'বলৈ হ'লে আমি ইয়াত কি দিব লাগিব ফ'ৰ এ এল গতিকে এই ধৰণে আমি ৰিয়েকশ্যনটো কি কৰিব পাৰোঁ বেলেঞ্চ কৰিব পাৰোঁ তোমালোকে যদি এবাৰত বুজি নোপোৱা এই গোটেই শ্লাইডখনত মই যিমানখিনি কথা বুজালোঁ তোমালোকে ৰিপিটেডলি চোৱা আৰু একেবাৰে বুজি নাপালে মোক ক'বা দুই তিনিবাৰ চোৱাৰ পাছতো যদি বুজি নোপোৱা তেতিয়াহ'লে মোক তোমালোকে
জনাবা, কারণ এইখিনি বস্তু এবাৰ চালে হয়তো তোমালোকে বুজি নাপাবা, কারণ কথাখিনি কমপ্লিকেটেড হয়। আর তোমালোকক এইখিনি ডিটেলস নিদিয়াকৈ কিতাপখনত তোমালোকক এই ফর্মুলাবোৰ দিয়া আছে, আর এই ফর্মুলাবোৰ মনত ৰাখিবলৈ হলে তোমালোকে বহুত কিটা ফর্মুলা মনত ৰাখিব লাগিব। সেই কারণে তোমালোকৰ কাৰণে ভাল কি, তোমালোকে এই বস্তুখিনি শিকি লোৱা। সেইকাৰণে মই শিকাই দিছো আসলে। ইয়ার পাছত আমি চাব লাগে এই যে ধাতুৰ অক্সিজেনৰ সৈতে বিক্রিয়া হয়, তার কারণে কিছুমান পরিঘটনা হয় যেবিলাক হৈছে মামৰে ধৰা। মামৰে ধৰা যিটো ঘটনা সেইটো অকল লোহাৰ ক্ষেত্রতে নহয়, তোমালোকে লোহাৰ ক্ষেত্রত দেখিছা। প্রথমতে আমি চাওঁ যে, প্রথমতে আমি বাৰু সেইটোৱে চাওঁ, লুট মামৰে ধৰা, লুট মামৰে ধৰা যিটো প্রক্রিয়া, তোমালোকে তেনেকৈ কপাৰত মামৰে ধৰা প্রক্রিয়াও পঢ়িব লাগিব। লুট মামৰে ধৰা প্রক্রিয়াটোক কি হয় আসলতে, যেতিয়া লোহাৰ টুকুৰা এটা যেতিয়া পানীৰ সংস্পৰ্শত বা বায়ুৰ সংস্পৰ্শত থাকে, সেমেকা বায়ুৰ সংস্পৰ্শত থাকে, তেতিয়া আচলতে তাত কি হয়, মামৰে ধৰে। আৰু এই ফৰ্মুলাটো এনেকুৱা, আইৰণৰ লগত অক্সিজেন লাগিলে, ৱাটাৰ লাগিলে, তেতিয়া কি হৈ যায়, আইৰণ হাইড্ৰক্সাইড হৈ যায়। আৰু এইটো ফৰ্মুলা আমি এনেকৈ লিখোঁ, আৰু Fe2O3NH2O। আৰু তোমালোকক এতিয়াৰ কাৰণে মই সাজেস্ট কৰিম যাতে তোমালোকে এই ফৰ্মুলাটো অলপ মনত ৰাখি থোৱা, কাৰণ হয়তো তোমালোকৰ আহিব পাৰে আৰু এইখিনি বেলেন্সিং তোমালোকৰ কৰিবলৈ হয়তো অলপ টান হ'ব। গতিকে তোমালোকে যদি কৰিবলৈ পাৰা বেলেন্স তেতিয়াহ'লেতো ভালেই, কিন্তু তোমালোকে অলপ এটা ট্ৰিক ইউজ কৰি তোমালোকে এইখিনি বস্তু মনত ৰাখিবলৈ চেষ্টা কৰিবা। ইয়াত কি আছে, Fe2O3 হয়নে, O3 আছে, ইয়াত আমি অক্সিজেন লগত তিনি দিছো, কিন্তু Fe-ৰ ক্ষেত্ৰত আমি ইয়াতো চাৰি দিম, ইয়াতো চাৰি দিম, আৰু ৱাটাৰ যিহেতু বেছিকে ওলাইছে গতিকে আমি ৱাটাৰৰ ক্ষেত্ৰত কি দিম, ছয় দিম। ইয়াত তোমালোকে চালেই গম পাবা ৱাটাৰৰ ক্ষেত্ৰত আমি কি দিছো, ছয় দিছো। এই ধৰণে তোমালোকে কৰিব লাগিব বেলেন্স কৰিবলৈ। এইটো আচলতে অকণমান ডাঙৰ হয় কাৰণে মই তোমালোকক মনত ৰাখিবলৈ কৈছো, হয়তো তোমালোকৰ এই গোটেইখিনি বস্তু একেলগে বুজি পোৱাত অসুবিধা হ'ব পাৰে, সেইকাৰণে মই এইটো তোমালোকক মনত ৰাখিবলৈ কৈছো। আৰু এইটো তোমালোকে কি বুলি লিখিবা, মামৰ বুলি লিখিবা, ঠিক আছে। গতিকে এইটো হ'ব কি, মামৰ। ঠিক তেনেকৈ আমি কপাৰৰ লগত যদি কৰোঁ, কপাৰত তোমালোকে দেখিছা সেউজীয়া এটা বা নীলা সেউজীয়া নিচিনা এটা আকাৰ আকৃতি লৈছে বা এটা বস্তু সৃষ্টি হৈছে, গতিকে ইয়াত কপাৰৰ ক্ষয়ীভৱন বুলি আমি ক'ব পাৰোঁ। কপাৰটো আচলতে নষ্ট হৈ যোৱা বুলিও ক'ব পাৰি ইয়াতে। এনেকৈ হলে কপাৰৰ লোকচান হয় বা লোহাৰখিনি লোকচান হয়, গতিকে এই মামৰ ধৰিবলৈ বা ক্ষয়ভৱন হবলৈ দিব আমি নালাগে। কপাৰৰ ক্ষেত্ৰতো সেই একেটা অৱস্থা, সেমেকা বায়ুৰ সংস্পৰ্শত থাকিলে কি হয়, ইয়াৰ ক্ষয়ভৱন হয়। আৰু এইখিনি যে লিখিছো এইখিনিকে আমি কি বুলি ক'ব পাৰোঁ জানানে, সেমেকা বায়ু বুলি ক'ব পাৰোঁ। গতিকে এইটো বস্তু তোমালোকে জানিব লাগিব। আৰু ইয়াৰ পৰা আমি কি পাওঁ, কপাৰ হাইড্ৰক্সাইড পাওঁ, আৰু তাৰ লগতে আমি কপাৰ কাৰ্বনেট পাওঁ। আৰু এই যে কপাৰ হাইড্ৰক্সাইড, এইটোৱেই হৈছে সেউজীয়া, গ্ৰীণ কালাৰৰ হয়, সেউজীয়া ৰঙৰ হয়। সেইকাৰণে তোমালোকে ইয়াতে কি দেখিছা, এইবিলাক সেউজীয়া ৰঙৰ বা নীলা ৰঙৰ নিচিনা তোমালোকে দেখিছা। এতিয়া আৰু এটা বস্তু চাব লাগে যে ধাতুৰ অক্সাইডবিলাক আম্লিক নে ক্ষাৰকীয়, এইটো এটা আচলতে প্ৰশ্ন, যে ধাতুৰ অক্সাইড সমূহ আম্লিক নে ক্ষাৰকীয়, এইটো প্ৰশ্ন তোমালোকৰ মনলৈ হয়তো আহিব বা তোমালোকৰ কিতাপতো দিয়া আছে, যে ধাতুৰ অক্সাইডবিলাকনো আম্লিক হয় নে ক্ষাৰকীয় হয়। আম্লিক মানে কি, যিবিলাক টেঙা সোৱাদৰ এচিড, ক্ষাৰকীয় মানে যিবিলাক খাৰ জাতীয় বস্তু। গতিকে সেইখিনি বস্তুৰ কেনেকৈ গম পাম আমি, আমিতো এতিয়া টেষ্ট কৰি চাব নোৱাৰোঁ। আমি হাইড্ৰক্লৰিক এচিড জানো, আমি টেষ্ট কৰি চাওঁ, নাচাওঁ। আমি কেনেকৈ টেষ্ট কৰিম, এতিয়া লিটমাছ পেপাৰৰ সহায়ত আমি পৰীক্ষা কৰি চাম। আমি কেনেকৈ কৰিম, লিটমাছ কাগজৰ সহায়ত পৰীক্ষা, আমি লিটমাছ কাগজৰ সহায়ত আমি এইখিনি পৰীক্ষা কৰি চাব লাগিব। গতিকে লিটমাছ কাগজৰ সহায়ত আমি যেতিয়া পৰীক্ষা কৰি চাম, তেতিয়া আমি কি এটা লৈ ল'ব লাগিব, ধাতুৰ অক্সাইড এটা ল'ব লাগিব। আমি কেনেকে ল'ম, আমি কি পাইছিলো, মেগনেচিয়াম পাইছিলো, অক্সিজেন পাইছিলো, বিক্ৰিয়া কৰিলে আমাৰ কি হয়, মেগনেচিয়াম অক্সাইড হয়। এইটো আমি কি কৰিব পাৰিম, এইখিনি হৈছে ছাই, মেগনেচিয়াম অক্সাইডৰ এইখিনি হৈছে ছাই। এইখিনি আমি কি কৰিম, পানীত দ্ৰৱীভূত কৰিব লাগিব, ছাইখিনি পানীত
দ্রবীভূত কৰিব লাগিব, কাৰণ লিটমাস পেপাৰেৰে আমি টেষ্ট কৰিবলৈ হ'লে তোমালোকে দেখিছা, ইয়াত দেখিছা এই ছবিখনত তোমালোকে পানীত দ্রবীভূত কৰাৰ নিচিনা লাগিছে। পানী মানে আচলতে সেই পানীখিনি আমাৰ নৰ্মেল পানী নহয়, আমি এই যিখিনি ছাইখিনি মিক্স কৰি আমি ল'ব লাগিব। আৰু ইয়াতে আমি কিছুমান কথা আচলতে জানি ল'ব লগা কথা কিছুমান আছে, যে আমি লিটমাস পেপাৰৰ সহায়ত কেনেকৈ টেষ্ট কৰিলে আমি কি গম পাওঁ, আচলতে আমি চাব লাগিব আমি কেনেকৈ গম পাম যে দ্রবটো কি হয়, এচিড নে বেছ, মানে আম্লিক নে ক্ষারকীয়। এতিয়া তোমালোকে তার কারণে মই এটা টেকনিক কওঁ, তোমালোকে তার কারণে দুটা ওয়ার্ড মনত রাখিবা, বি এ আর আর বি বি, এই দুটা ওয়ার্ড যদি মনত রাখা তেতিয়াহলে তোমালোকে সহজতে পারিবা। এটো মানে হৈছে ব্লু, এটো মানে হৈছে এসিড, আর এটো মানে হৈছে রেড। গতিকে ইয়াতে কি হল, বি এ আর মানে ব্লু লিটমাস পেপার এসিডত দিলে কি হয় রঙা হয়, নীলা লিটমাস এসিডত রঙা। তার পাছত আর বি বি মানে কি, রেড বেছ ব্লু, মানে আসলতে তোমালোকে এটা কথা মনে রাখিবা, লিটমাস কাগজ খার হলে ব্লু হয়, খারত নীলা, খারত নীলা, মুঠতে লিটমাস কাগজ যিকোনো লিটমাস রঙা হলে সি নীলা হব। এই কথাখার যদি মনত রাখা এসিডত এতিয়া হলে কি হব, খারত নীলা হলে এসিডত রঙা, এই বস্তু তোমালোকে মনত রাখিলে তোমালোকে পারিবা। এতিয়া তোমালোকে দেখিছা এইখিনি যে রঙা হৈছে, এটো মানে কি হব, এটো আম্লিক হব, এইখিনি সেকারণে রঙা হৈছে। রঙা লিটমাস দিলেতো সি রঙাই থাকিব, কিন্তু নীলা দিলেও সি রঙা হৈ যাব, মানে এসিডত লিটমাস কাগজ রঙা হয় আর বেছত কি হৈছে, ব্লু হৈ গৈছে। গতিকে ইয়াত কি হৈছে, ব্লু হৈছে, মানে ই কি হব, খার, বেছ ব্লু, বেছ ব্লু, তেনেকে মনে রাখিবা, বি বি মনে রাখবলে একো টান নহয়, খারত নীলা হয়। এতিয়া আমি চাব লাগে যে ম্যাগনেসিয়াম অক্সাইডৰ যিটো দ্রব আছে সেই দ্রবটোত যেতিয়া ডুবাই দিম আমি তেতিয়া কি হব, রঙা লিটমাস যদি আমি ডুবাই দিওঁ, রঙা লিটমাস এম জি অ'ৰ দ্রবত ডুবালে কি হয়, এম জি অ'ৰ দ্রবত ডুবালে নীলা হয়। যদি নীলা হয় আমি কি পাইছিলোঁ, বেছত ব্লু, মানে তেতিয়া হলে কি হব, এম জি অ' টো বেছ হব, মানে এম জি অ' ক্ষারকীয়। তোমালোকক সুধিব পাৰে ধাতুৰ অক্সাইড বিলাক ক্ষারকীয় প্রমাণ কৰি দেখুৱা, তোমালোকে তেতিয়া হলে কেনেকে প্রমাণ কৰিবা, লিটমাস কাগজৰ সহায়ত প্রমাণ কৰি তোমালোকে দেখুৱাব পাৰিবা। গতিকে এই ধৰণে তোমালোকে এইখিনি বস্তু লিখি লবা, আৰু যদি কিবা বুজি নোপোৱা থাকে তোমালোকে মোক সুধিবা।